মার্গেরিটার 2 নম্বর মাকুম পথারত পুনের বন্যহস্তির রহস্যজনক মৃত্যু। খাদ্যর সন্ধানত জনাঞ্চল উলাই আহি এটি বনরিয়া হাতিয়ে রহস্যজনক করুণ মৃত্যুক সাবুতিবলগা হওয়া ঘটনায় মার্গেরিটার 2 নম্বর মাকুম পথারত তীব্র চাঞ্চল্যর সৃষ্টি করেছে। স্থানীয় রাইজে জানিবলৈ দিয়া মতে বিগত কেবাদিনো ধরে বন্যহস্তিয়ে অঞ্চলটোত মানুষের ঘর দুয়ার ভাঙি উপদ্রব করে আহিছিল। মখনা বন্যহস্তিটো কেনেকৈ মৃত্যু হল সেয়া বর্তমানেও জানিব পৰা হোৱা নাই। মরণোত্তর পরীক্ষার পিছত সে জানিব পৰা যাব বলে মার্গেরিটা আঞ্চলিক বন বিভাগৰ বিষয়াই জানিবলৈ দিছে। নেপালী বস্তির ওচৰত আমি তাতে হাতি আছিলে, তাতে আমি হেৰি কৰি আছিলোঁ, ডিউটি মাৰি আছিলোঁ ৰাতি খবৰ পাই। কিন্তু সেই হাতিজন ধৰক আমি সেই হাতিজনৰ পিছত থাকোঁতেই তেওঁক আমি প্ৰায় 2টামান বজাত জংঘললৈ সোমালেগৈ। সোমোৱাৰ পিছত আমাক ৰাইজে ক'লে যে আপোনালোকে এতিয়া মানে অফিচলৈ যাবগৈ পাৰে। আমি তেওঁ মানে অফিচলৈ গ'লোঁ, তাৰপৰা ৰাতিপুৱাহে আমি খবৰ পালোঁ যে ইফালে মানে এটা হাতি মানে মৃত্যু হৈছে। এতিয়া কেনেকৈ মৃত্যু হৈছে আমি সেই সম্পৰ্কে মানে সুধিছিল যদিও মানে কোনো গম নাপায়। তাৰপিছতে আমি জেগালৈ আহিলোঁ, আমি লগে লগেই গুচি আহিলোঁ আৰু, যেনেকৈ আছিল তেনেকৈ আমি গুচি আহিলোঁ। আহি পেলাই চালোহি পালোহি ইয়াতে এতিয়া বাঁহ খাই আছিলে মানুহৰ বাহিৰে। বাঁহ খাই থকাৰ পিছত হাতীটো কিন্তু আমি তেনেকুৱা মৰিবলগীয়া ধৰক কোনো আমি হেৰি দেখা নাই, বা কাৰেণ্ট বিদ্যুৎ পৃষ্ঠ হৈ যদি মৰিছে বা সেইটো আমি কোনো কাৰেণ্টৰ ইয়াত মানে হেৰি দেখা নাই। এতিয়া কি কাৰণে মৰিছে বা কেনেকৈ মৰিলে আমি ক'ব নোৱাৰোঁ, কিন্তু এইটো হেৰি মখনা মানে মতা হাতী হয়, ডাঙৰ হাতী আছিলে। এতিয়া হাতীটোৰ মনত আমি দুখ পাইছোঁ, খাদ্যৰ সন্ধানতে আহি পেলাই বা এনেকুৱা এটা অৱস্থা হ'ব নেকি হাতীটো। গতিকে এতিয়া আমি আমাৰ ফালৰ পৰা যিখিনি কৰিব লাগে এতিয়া পিছৰ কামখিনি কৰিম আৰু, ইমানেই উপদ্ৰৱ কৰি থাকে। তাততো জনপ্ৰতিনিধিয়ে হওক বা শাসকীয় দলৰ জনপ্ৰতিনিধিয়ে হওক বা বিৰোধী দলৰ প্ৰতিনিধিয়ে হওক, কোনো আজিলৈকে আহি পিনে ইয়াত ষ্ট্ৰীট লাইট এটা বা কিবা এটা মানুহখিনিৰ কাৰণে কৰি দিব পৰা নাই সহায় সহযোগ। বৰঞ্চ মানুহখিনিয়ে হাবিৰ পৰা আহি পিনে হাতীয়ে ইয়াত আহি উপদ্ৰৱ চলায়, তাৰ প্ৰতি কোনো কাণসাৰ নাই। আৰু ডিপাৰ্টমেণ্টক ৰখিলেও ডিপাৰ্টমেণ্টক কি ক'ৰ পৰা আনি দিব, চৰকাৰে বস্তুটো দিব লাগিব, চৰকাৰে দিলেহে হ'ব। আৰু ইয়াত এতিয়া নহয়, আজি বহুত বছৰৰ পৰাই হাতীয়ে উপদ্ৰৱ কৰি থাকে, মানুহ মাৰে কিবা মাৰে, এতিয়া খাবলৈ নাপায়। বানপানী হৈছে, বানপানী হোৱা টাইমত ওলাই আহিছে, ওলাই আহি পিনে উপদ্ৰৱ কৰিছে খাদ্য সন্ধানত আহি। বিভাগীয় কৰ্তৃপক্ষ আপোনালোকে কেতিয়াবা জনায় নে বা জনালে আহে? তেওঁলোক আহে, ফৰেষ্টৰ মানুহ আহে, কিমান খেদিব প্ৰায়ে আহিয়ে থাকে। অলপদিন পাৰ কৰি থৈ আহিলে আকৌ কেইদিনমানৰ পিছত আকৌ ওলাইহি, তেনেকুৱা। এতিয়া কি হ'ল কি নহ'ল আমি নাজানো, খালি ৰাতিপুৱা গম পাইছোঁ আহিছোঁ। মাৰ্গেৰিটাৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট, অসম টুডে।